নমস্কাৰ আপোনালোক সকলোকে আপোনালোকে গম পাইছে এক ডিচেম্বৰৰ পৰা আছাম ৰাইফলছৰ ইণ্টাৰভিউ আৰম্ভ হ'ব ত' ফিজিকেল টেষ্টত কি কি মানে ৰানিং কিমান হ'ব লং জাম্প হাইজাম্প তো সেই সম্পৰ্কে আলোচনা কৰিবলৈ ভিডিঅ'টো আনিছোঁ এটা সৰু ভিডিঅ' ত' বলক ভিডিঅ'টো আৰম্ভ কৰোঁ ৰানিং হ'ব আপোনালোকৰ ল'ৰাৰ পাঁচ কিলোমিটাৰ চৌব্বিছ মিনিটত আৰু ছোৱালীৰ ষোল্লশ কিলোমিটাৰ আঠ মিনিট ত্ৰিছ ছেকেণ্ডত মাৰিব লাগিব আৰু লং জাম্প হাই জাম্প আছে আৰু ফিজিকেল টেষ্টত কোনো ধৰণৰ আপোনালোকৰ মাৰ্ক নাই আপোনালোকে জাষ্ট পাছ কৰিলেই হ'ল চৌব্বিছ মিনিটত পাঁচ কিলোমিটাৰ লৰাই ছোৱালী ইয়াত মিনিট ত্ৰিছ ছেকেণ্ডত ষোল্লশ কিলোমিটাৰ মাৰিব পাৰিলে ফিজিকেলটো ভালে ভালে পাছ কৰিলে হৈ গ'ল মাৰ্ক কোনো ধৰণৰ ইয়াতে নাথাকে আৰু লং জাম্প আপোনালোকে এঘাৰ ফিট মাৰিব লৰাই আৰু ছোৱালীয়ে ন ফুট মাৰিব লাগিব আৰু হাই জাম্প আছে ত' এইখিনিয়ে ফিজিকেল টেষ্টত কিন্তু ইয়াত মার্ক নাই আর এক্সট্রা কেগুলার অর্থাৎ এক্সট্রা মার্ক আপনাদের কোনো ধরনের নাস্ট ফিজিক্যাল টু পাস পাস কৰি রিটার্ন দিয়ক রিটার্ন আপনার এশ মার্ক থাকবে আর পাস কৰিবলৈ জেনেলক থার্টি ফাইভ মার্ক লাগবে অর্থাৎ জেনেলক যেটা থার্টি ফাইভ তো আডার কাস্টবিল এস টি এস সি ও বি সি এইব অল্প কম লাগবে হয়তো টুয়েন্টি এইট থার্টি মান পালেও হয়ে যাব আৰু আপোনালোকৰ হাইটটো লাগিব ল'ৰাৰ ওৱান ছিক্সটি ফাইভ ছোৱালীৰ ওৱান ফিফটি ফাইভ আৰু বুকখন লাগিব ল'ৰাৰ এইট্টি আৰু ছোৱালীৰ এইট্টি ফাইভ ত' বন্ধু বান্ধৱালে এইটোৱেই আছিল এটা সৰু ভিডিঅ' ত' প্লিজ আপোনালোকৰ কিবা থাকিলে কমেণ্ট কৰিব মই পাৰিলে জনাবলৈ নিশ্চয় চেষ্টা কৰিম ত' ধন্যবাদ আকৌ এটা ভিডিঅ' লগ পাম বুলি আশা থাকিল প্লিজ লাইক কৰিব ভিডিঅ'টো চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ ভিডিঅ'বিলাকৰ আপডেট পাব